বহুতে হয়তো নাজানে এসময়ত বৰখাপাৰা ষ্টেডিয়াম আছিল এখন বিশাল শ্মশান। এতিয়া যত পিচ আছে তাতেই পতা হৈছিল চিতা। গুৱাহাটীৰ এখন অন্যতম বৃহৎ শ্মশান হিচাপে বৰখাপাৰাত সদায় শতাধিক হব দাহন হৈছিল। এতিয়া যি ঠাইত গেলাৰী আছে তাত আকৌ আছিল জাবৰৰ দম। সেই সময়ত নেহেৰু ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল এদিনীয়া আন্তৰ্জাতিক মেচ, কিন্তু এতিয়া বৰখাপাৰাত আড়ম্বৰপূৰ্ণভাৱে আয়োজিত হয় ক্ৰিকেট মেচ। পিছে আজিৰ মেচখনৰ সময়ত যেন প্ৰয়োজনীয় হৈ পৰিছে অসম ক্ৰিকেটৰ অতীত সোঁৱৰণ। সৌ সিদিনালৈ বৰখাপাৰাত আছিল এখন শ্মশান, গেলাৰীৰ সলনি আছিল জাবৰৰ দম। এতিয়া যিটো ষ্টেডিয়ামৰ গেলাৰীত বহি দৰ্শকে উল্লাস কৰে তাতেই আগতে হিয়া ঢাকুৰি কান্দিছিল এজাক মানুহে। ক্ৰিকেটৰ মহাৰথী এতিয়া বেটিং কৰা স্থানত জুৰিৰ লেলিহান শিখাই তাহানিতেই দাহ কৰিছিল মৃতকৰ নশ্বৰ দেহ, কিয়নো আধুনিক বৰখাপাৰা ষ্টেডিয়াম তেতিয়া আছিল শ্মশান। জীৱনৰ সিপাৰৰ পৃথিৱীখনলৈ মৃতকক পঠিয়াবলৈকে বৰখাপাৰাত সমবেত হৈছিল বহু লোক। এই বৰখাপাৰাৰ চিতাৰ লেলিহান অগ্নিশিখাই দাহ কৰিছিল বহুতৰে অন্তৰৰ মলিনতা। সেয়েই কিজানি এতিয়া পবিত্ৰ বৰখাপাৰা। অৱশ্যে আজিৰ মেচৰ সময়ত বৰখাপাৰাৰ লগতে অসম ক্ৰিকেটৰো অতীত যেন ভাহি উঠিছে বহুতৰে চকুত। অনুৰাগী মনত পেলাইছে অসম ক্ৰিকেটৰ অগ্ৰদূত সহজানন্দ ওজাক, কিয়নো ওজাই কাটি যোৱা বাতৰি আজিৰ পৰ্যায়ত উপনীত হৈছে অসম ক্ৰিকেট। পূৰ্বে অসম ক্ৰিকেট সন্থাই আয়োজনৰ চৰ্ত লাভ কৰা মেচসমূহৰ বাবে উলুবাৰীৰ এই ষ্টেডিয়ামটোৱেই আছিল অগতিৰ গতি। কিন্তু নেহেৰু ষ্টেডিয়ামত যে প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় মেচ অনুষ্ঠিত হৈছিল তাৰো ইতিহাস আছে। সেই ইতিহাসৰ নায়ক হৈছে অধ্যাপক সহজানন্দ ওজা। প্ৰফেচাৰ সহজানন্দ স্বপ্নদ্ৰষ্টাৰ পৰা ৰূপকাৰলৈ, সহজানন্দই সহজ কৰিছিল অসমত ক্ৰিকেটৰ ৰূপান্তৰ। আশীৰ দশকত দেশত ক্ৰমে ক্ৰিকেট জনপ্ৰিয় হৈ পৰাৰ সময়ত অসমৰো ক্ৰীড়াৰ পৰিৱেশ সলনি হৈছিল, কিন্তু তেতিয়া ৰাজ্যত অসম আন্দোলন তুংগত উঠিছিল। সেই বছৰতে আকৌ ভাৰত ভ্ৰমণ কৰিছিল তেতিয়াৰ ক্ৰিকেটৰ পাৱাৰ হাউচ ৱেষ্ট ইণ্ডিজে। উক্ত ভ্ৰমণসূচীৰ বিষয়ে ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ড অৰ্থাৎ BCCIৰ সভা অনুষ্ঠিত হৈছিল। সভাখনত অসমক মেচ আয়োজনৰ স্বত্ব প্ৰদানৰ বিষয়ে আলোচনা হোৱা নাছিল। পিছে প্ৰতিনিধি হিচাপে উপস্থিত থকা তেতিয়াৰ অসম ক্ৰিকেট সন্থাৰ সাধাৰণ সম্পাদক সহজানন্দ ওজা সভাত গৰজি উঠিল। অসমৰ প্ৰতি থকা নেতিবাচক দৃষ্টিভংগীৰ বিৰোধিতা কৰি তেওঁ স্বত্ব আদায় কৰিলে। সেই মৰ্মে 1983 চনৰ 17 ডিচেম্বৰত ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ এখন মেচ গুৱাহাটীত আয়োজনৰ দিহা কৰা হ'ল। সেইখনেই আছিল গুৱাহাটীত অনুষ্ঠিত প্ৰথমখন আন্তৰ্জাতিক এদিনীয়া মেচ। কিন্তু তেতিয়াও মাৰ যোৱা নাছিল অসম আন্দোলনৰ জোৱাৰ, তথাপি আয়োজনৰ মৰসাহ কৰিলে সহজানন্দ ওজাই। তদুপৰি তেতিয়া হিতেশ্বৰ শইকীয়াৰ চৰকাৰক আন্দোলনৰ মাজতে নিৰ্বাচিত হোৱাৰ বাবে দল সংগঠনে অবৈধ ঘোষণা কৰিছিল, গতিকে চৰকাৰৰ সহায়ো প্ৰথম অৱস্থাত আয়োজকে পোৱা নাছিল। অসম আন্দোলনৰ সময়তেই অসমত ক্ৰিকেট মেচ। খেল আয়োজনৰ একমাত্ৰ স্থলী নেহেৰু ষ্টেডিয়াম তেতিয়া আছিল জৰাজীৰ্ণ। আন্তৰ্জাতিক মেচ পাতিবলৈ যি আন্তঃগাঁথনি লাগে সেয়াও তেতিয়া নাছিল। নেহেৰু ষ্টেডিয়ামত প্ৰেছ বক্স আৰু গেলাৰীও সজাগ হোৱা নাছিল। তেতিয়াই আকৌ আয়োজক কমিটিৰ মূল সহজানন্দ ওজা নগাঁৱত দুৰ্ঘটনাত পতিত হ'ল। ভৰি ভঙাৰ ফলত তেওঁ এমাহ চিকিৎসালয়ত থাকিবলগীয়া হ'ল, কিন্তু তেওঁৰ আপ্ৰাণ চেষ্টাৰ পিছত অসম চৰকাৰে খেলখনৰ আয়োজনৰ দায়িত্ব গ্ৰহণ কৰিলে। পেভেলিয়নৰ প্ৰেছ বক্স সাজিবলৈ 20 লাখ টকা মোকলাই দিলে, লগে লগে আয়োজকে নিৰ্মাণ সম্পূৰ্ণ কৰিলে। অসমত অমৃত লগ্নৰ আঁৰত আছিল অধ্যাপক সহজানন্দ। সকলো সুচাৰুৰূপে সম্পন্ন হোৱাৰ পিছত 1983 চনৰ 17 ডিচেম্বৰত খেলখনৰ বাবে দুয়োটা দল গুৱাহাটীত উপস্থিত হ'ল। খেলুৱৈৰ নিৰাপত্তাৰ দায়িত্ব গ্ৰহণ কৰিলে অসম আৰক্ষীয়ে। সেয়া যেন আছিল অসম ক্ৰিকেটৰ বাবে অমৃত লগ্ন। মেচৰ সময়ত ষ্টেডিয়ামত দৰ্শকৰ বাবে পেকেট লাঞ্চৰ ব্যৱস্থা কৰা হ'ল। খাদ্যৰ বাবেও বাজেট আছিল 25 লাখ টকা। নিৰাপত্তাৰক্ষীয়ে ষ্টেডিয়ামৰ বাহিৰত ঘোঁৰাত টহল দিলে। অশ্বাৰোহী আৰক্ষীৰ দল পৰিচালনা কৰিলে IPS ৰামচন্দ্ৰন আৰু অসীম ৰয়। এই সকলোৰে সহায়ত গুৱাহাটীত অনুষ্ঠিত হৈছিল প্ৰথমখন এদিনীয়া আন্তৰ্জাতিক ক্ৰিকেট মেচ। কিন্তু আয়োজনৰ নেপথ্যত আছিল অধ্যাপক সহজানন্দ ওজা।
যথার্থতে তেওঁৰ সজন্যতেই অসমত আৰম্ভ হৈছিল ক্ৰিকেটৰ বিৱৰ্তনৰ পৰ্ব। ক্ৰীড়াৰ লগতে নগৰ বৈদ্যিক জীৱন সমৃদ্ধ কৰা সহজানন্দ ওজাকে ক'ব পাৰি অসম ক্ৰিকেটৰ পিতৃ বুলি। স্বপ্নদ্ৰষ্টাৰ পৰা ৰূপকাৰৰ ভূমিকা গ্ৰহণ কৰি তেওঁ আজি আঁতৰি গ'ল। অসমত বৰ্তমান ক্ৰিকেটৰ বিকাশৰ নেপথ্যৰ মানুহজনেই হৈছে সহজানন্দ ওজা। নগাঁৱৰ আনন্দৰাম ঢেকিয়াল ফুকন কলেজৰ প্ৰাক্তন অধ্যক্ষ তথা জিলা ক্ৰীড়া সন্থাৰো একালৰ সভাপতি আছিল তেওঁ। প্ৰায় ডেৰ মাহ পূৰ্বে শেষ নিশ্বাস ত্যাগ কৰা সহজানন্দ ওজাৰ জহতেই অসমত অনুষ্ঠিত হৈছিল প্ৰথম এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট মেচ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা ইনি।